নিতেজ জনাব বিচাৰিছো এটা ব্রেকিং নিউজ ঢেকিয়াজুলিত স্কুল বাছৰ ওপৰত বাগৰি পৰিল প্ৰকাণ্ড গছ ধুমুহাত স্কুল বাছত প্ৰকাণ্ড গছ পৰি আহত বহু শিক্ষার্থী শোণিতপুৰ প্ৰশাসনৰ হেমাহিৰ ফলত এই ভয়ংকৰ ঘটনা প্ৰতিকূল বতৰৰ পিছতো বন্ধ ঘোষণা কৰা হোৱা নাছিল বিদ্যালয় গছ বাগৰি ভাঙি চুৰমাৰ হৈ পৰে শিক্ষার্থী কঢ়িয়াই নিয়া এই স্কুল বাছখন সেন্ট উৰ্সলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰৱেশ পথত এই অঘটন স্কুল বাছত গছ বাগৰি আহত শিক্ষার্থীক হাস্পতালত ভৰ্তি কৰোৱা হৈছে এক্সক্লুসিভ দৃশ্য আমি দেখুৱাইছো এটা ভয়ানক এটা শিহৰণকাৰী দৃশ্য এয়া ৰিমলৰ তাণ্ডৱ অব্যাহত আছে আৰু তাৰ মাজতে বিপদ সংকুলভাৱে বিদ্যালয়লৈ আহিল ছাত্ৰ ছাত্ৰীসকল কাৰণ স্কুল বন্ধৰ কোনো নিৰ্দেশনা দিয়া হোৱা নাছিল শোণিতপুৰ জিলা প্ৰশাসনে এই সন্দৰ্ভত কোনো নিৰ্দেশনা জাৰি কৰা নাছিল আৰু তাৰেই ভয়ংকৰ পৰিণাম এয়া ঢেকিয়াজুলিৰ মনবৰনাথ সামূহিক চিকিৎসালয়ত আহত শিক্ষাৰ্থীসকলক ভৰ্তি কৰোৱা হৈছে সেন্ট উৰ্সলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰৱেশ দ্বাৰত এই অঘটন স্কুল বাছত গছ বাগৰি আহত হয় কেইবাগৰাকী শিক্ষাৰ্থী আহত শিক্ষাৰ্থীসকলক ঢেকিয়াজুলিৰ মনবৰনাথ সামূহিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এটা ভয়ংকৰ তথা শিহৰণকাৰী আমি দুৰ্ঘটনাৰ দৃশ্য দেখুৱাইছো চৌদিশে ৰিমলৰ আতংক ধুমুহা বৰষুণ অব্যাহত আছে উৰে নিশাৰে পৰা আৰু এই ধুমুহা বৰষুণৰ মাজতো এনেদৰে বিপদ সংকুলভাৱে স্কুললৈ আহিল এই স্কুল বাছখনত পুৱাই কঢ়িয়াই আনিছিল ছাত্ৰ ছাত্ৰীসকলক ঢেকিয়াজুলিত সংঘটিত হ'ল এই ঘটনা ধুমুহাত স্কুল বাছত বাগৰি পৰিল প্ৰকাণ্ড গছ আৰু সম্পূৰ্ণৰূপে বাছখন বিধ্বস্ত হৈ পৰা পৰিলক্ষিত হৈছে য'ত নেকি ভাঙি চুৰমাৰ হৈ পৰিছে স্কুল বাছখন সেন্ট উৰ্সলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰৱেশ দুৱাৰত এই ঘটনা সংঘটিত হয় আৰু ইয়াৰ লগে লগে ৰাইজৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে শোণিতপুৰ জিলা প্ৰশাসনে কিয় কোনো সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ নকৰিলে প্ৰকৃতিৰ এই ৰুষ্ট ৰূপ দেখাৰ পিছতো কেইজন ছাত্ৰ ছাত্ৰী আহত হৈছিলে আমি ক'ব নোৱাৰো যিহেতু আজি বৰষুণৰ বতৰ বৰষুণৰ বতৰ কিমান ষ্টুডেণ্ট আছিলে কিন্তু হস্পিটেললৈ নিছে আহত কেইজন হস্পিটেলত নিছে আৰু আমি মানে কিছুমান টিচাৰ আমি ভিতৰত আছিলোঁ যেতিয়া আমি গম পালোঁ তেতিয়া দৌৰি আহিছোঁ নিশ্চয় দৌৰি আহি আমি দেখিছোঁ যে আমাৰ ষ্টুডেণ্টখিনিক আমাৰ কিছুমান টিচাৰ আগতীয়াকৈ আহিলে ততাতৈয়াকৈ সিহঁতক কিছুমান এই মানুহৰ যিবিলাক প্ৰাইভেট কাৰ আছে মিছামাৰীৰ পৰা আমাৰ সাংবাদিক হৰেণ ভূমিজৰ সৈতে সংযুক্ত হৈছোঁ হৰেণ এটা চাঞ্চল্যকৰ আমি দুৰ্ঘটনাৰ দৃশ্য দেখুৱাইছোঁ যি নেকি প্ৰকাণ্ড গছ উভালি পৰিছে এই স্কুল বাছখনত আমি প্ৰথমে জানি ল'ব বিচাৰিম কিমান ছাত্ৰ ছাত্ৰী আছিল ইয়াৰে কিমান ছাত্ৰ ছাত্ৰী আঘাতপ্ৰাপ্ত হৈছে চাওক জয়ন্ত যি শোণিতপুৰ জিলা প্ৰশাসনৰ চৰম অৱহেলাৰ বাবে এক ভয়ংকৰ ঘটনা সংঘটিত হ'ল আৰু কথমপি প্ৰাণ ৰক্ষা পৰিছে বহু শিক্ষাৰ্থীৰ যিহেতু প্ৰশাসনে পুৱা 7:30 বজাত বিদ্যালয় আৰম্ভৰ কথা নিৰ্দেশ জাৰি কৰিছিলে সেই অনুসাৰে আজি সময়মতেই 7:30 বজামানতেই উৰ্সলা যি সেন্ট উৰ্সলা হাইস্কুলৰ ছাত্ৰ ছাত্ৰীসকল এই স্কুল আহি পোৱাৰ সময়তে আচলতে স্কুলৰ যি প্ৰৱেশদ্বাৰতেই প্ৰকাণ্ড গছ যিহেতু প্ৰচণ্ড ধুমুহা বতাহ চলিছিল সেই মুহূৰ্ততেই গছ উভালি এই স্কুল বাছৰ ওপৰত পৰিল আৰু য'ত আৰু আচলতে 20-25 গৰাকী ছাত্ৰ ছাত্ৰী আছিল আৰু বহু ছাত্ৰ ছাত্ৰী আহত হৈছে বুলি জানিব পৰা গৈছে আৰু তেওঁলোকক ইতিমধ্যে তেজপুৰ চিকিৎসা মহাবিদ্যালয় ঢেকিয়াজুলি মনবৰনাথ সাময়িক চিকিৎসালয়ত প্ৰেৰণ কৰা হৈছে আচলতে জিলা প্ৰশাসনৰ যি চৰম হেমাহিৰ বাবেই যিহেতু ৰিমালৰ আতংক পুৱাৰে পৰাই বৰষুণ ধুমুহা বতাহ বলি আছিল তাৰ মাজতো কিন্তু প্ৰশাসনে বিদ্যালয় বন্ধৰ নিৰ্দেশ কোনো ধৰণৰ জাৰি কৰা নাছিল সেইবাবে এই ঘটনা সংঘটিত আছে ইয়াকে লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে হৰেণ ইতিমধ্যে ৰাজ্যৰ জিলাই জিলাই উৎকট গৰমৰ বাবে পাঠদানৰ সময়সীমাৰ সালসলনি কৰা হৈছিল শোণিতপুৰত সালসলনি কৰা হৈছিল নেকি সময় পাঠদানৰ নিশ্চয়কৈ আচলতে যিহেতু বিগত দুদিন পূৰ্বে যিহেতু প্ৰচণ্ড গৰম আছিল সেইবাবে শোণিতপুৰত পাঠদানৰ সময় 7:30 বজাৰ পৰা তেওঁলোকে নিৰ্দেশ জাৰি কৰিছিলে কিন্তু যোৱাকালিৰে পৰা যিহেতু বতৰ সলনি হৈছে বৰষুণ আছিল ধুমুহা বতাহ দিয়াৰ বাবে আচলতে তেওঁলোকে নিৰ্দেশ আটাইতকৈ ডাঙৰ কথা হৰেণ যে ৰিমালৰ প্ৰভাৱ পৰিব বাৰে বাৰে এই সতৰ্কবাণী এই আগজাননী জাৰি কৰা হৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই হওক বা IMDৰ তৰফৰ পৰা বাৰে বাৰে অসম তথা উত্তৰ পূৰ্বাঞ্চলতে যে ৰিমালৰ প্ৰভাৱ পৰিব সেই কথা উল্লেখ কৰা হৈছে কিন্তু তাৰ পিছতো কোনো ধৰণৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ নকৰিলে জিলা প্ৰশাসনে বা শিক্ষা বিভাগটোৱে
যেহেতু আজিৰ দিনটো আঠাইশ মে দিনটোত যিহেতু সতৰ্কতামূলক নিৰ্দেশ জাৰি কৰা হৈছিলে, আজি দিনটো জিলা প্ৰশাসনে বিদ্যালয় বন্ধৰ নিৰ্দেশ দিব লাগিছিলে। কাৰণ নিশাৰ প্ৰায় প্ৰচণ্ড ধুমুহা বতাহ বৰষুণ বলি আছে, কিন্তু ইয়াৰ মাজতো কি কাৰণে জিলা প্ৰশাসনে বিদ্যালয় বন্ধৰ নিৰ্দেশ নিদিলে, আৰু যাৰ পৰিণতিত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে, আৰু কেইবাগৰাকী ছাত্ৰ ছাত্ৰীক ইতিমধ্যে তেজপুৰ আন কিছুমানক মনবৰনাথ সাময়িক চিকিৎসালয় প্ৰেৰণ কৰা হৈছে। ইয়াৰ লগে লগে আচলতে জিলা প্ৰশাসন শিক্ষা বিভাগৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন হৈছে, তেওঁলোকৰ গাফিলতিৰ বাবেই এই ঘটনা সংঘটিত হৈছে আৰু কথমপি প্ৰাণ ৰক্ষা পৰিছে বহু শিক্ষাৰ্থী। আৰু এতিয়া এই ক্ষেত্ৰত জিলা প্ৰশাসন বা শিক্ষা বিভাগে পৰৱৰ্তী সময়ত কেনেধৰণে নিৰ্দেশনা জাৰি কৰে সেয়া কিন্তু লক্ষণীয়। কোনো শিক্ষাৰ্থীও আছিল নে এই দুৰ্ঘটনাটো সংঘটিত হোৱাৰ সময়ত, গছ বাগৰি পৰাৰ সময়ত ছাত্ৰ ছাত্ৰীৰ লগতে কোনো শিক্ষক শিক্ষয়িত্ৰীও আছিল নেকি? নিশ্চয়কৈ, আচলতে আমি শিক্ষয়িত্ৰী ইতিমধ্যে মন্তব্য প্ৰেৰণ কৰিছো আৰু তেওঁলোকে এই কথাখিনি কৈছে, কিন্তু আমি ছাত্ৰ ছাত্ৰীৰ কোনো ধৰণৰ এই সন্দৰ্ভত মন্তব্য গ্ৰহণ কৰা নাই আৰু পৰৱৰ্তী সময়ত তেওঁলোকৰ আমি এই বিষয়ে জানিব চেষ্টা কৰিম। যিহেতু প্ৰচণ্ড ধুমুহা বতাহ বৰষুণ এতিয়াও অব্যাহত আছে, ছাত্ৰীসকল এয়া এটা অঘটন আমি দেখিবলৈ পালো, স্কুল বাছত গছ উভালি পৰিল। লগতে আমি হৰেণ জানিব বিচাৰিম এই অঞ্চলটোত বাকী শিক্ষানুষ্ঠানসমূহত এতিয়া পাঠদান প্ৰক্ৰিয়া সুচাৰুৰূপে সম্পন্ন হৈছে নে নাই। আপুনি জনাইছে যে এতিয়াও ধুমুহা বৰষুণ আহি আছে। নিশ্চয়কৈ, যিহেতু প্ৰশাসনৰ নিৰ্দেশনা আছিল 7:30 বজাৰ পৰা বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰী গৈছে, তেনেধৰণে এতিয়াও পাঠদান চলি আছে। যিহেতু বতাহ কিছু কমিছে, বৰষুণ অব্যাহত আছে, ইয়াৰ মাজতে পাঠদান চলিছে কিছু বিদ্যালয়ত, আৰু ইয়াকে লৈ কিন্তু অভিভাৱকসকলৰ মাজতো আচলতে তীব্ৰ অসন্তুষ্টি দেখা দিছে। আচলতে এনেধৰণে বতৰৰ প্ৰতিকূল অৱস্থাৰ পিছতো জিলা প্ৰশাসনে কিদৰে বিদ্যালয় চলিবলৈ নিৰ্দেশ দিছে ইয়াকে লৈ অভিভাৱকসকলৰ মাজতো হৈছে। ধন্যবাদ হৰেণ, আমি আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এনেদৰে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, এয়া স্বাভাৱিক, তীব্ৰ প্ৰতিক্ৰিয়া হ'বই। অভিভাৱকসকলৰ মাজতো তীব্ৰ প্ৰতিক্ৰিয়া, এক আতংকময় পৰিস্থিতি। এই দৃশ্য দেখাৰ লগে লগে সকলোৰে বুকু কঁপি উঠিব, কিমান ভয়ানক এটা দুৰ্ঘটনা। এডাল প্ৰকাণ্ড গছ এই স্কুল বাছখনত এনেদৰে পৰিছে আৰু সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে স্কুল বাছখনৰ এই সন্মুখভাগ, মাজভাগ, আৰু কথমপি ৰক্ষা পৰিছে আহত ছাত্ৰ ছাত্ৰীসকল। তেজপুৰ মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে আহত শিক্ষাৰ্থীসকলক, আৰু তাৰ লগে লগে শিক্ষানুষ্ঠানখনৰ শিক্ষয়িত্ৰীসকলে বা কৰ্মচাৰীসকলে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু অভিভাৱকসকলে এই মুহূৰ্তত আতংকিত হৈ পৰিছে এই ঘটনাক কেন্দ্ৰ কৰি। কেইজন ছাত্ৰ ছাত্ৰী আহত হৈছে আমি ক'ব নোৱাৰো, যিহেতু আজি বৰষুণৰ বতৰ, বৰষুণৰ বতৰ কিমান ষ্টুডেণ্ট আছিলে কিন্তু হস্পিটেললৈ নিছে আহত কেইজন, হস্পিটেলত নিছে আৰু আমি মানে কিছুমান টিচাৰ আমি ভিতৰত আছিলোঁ, যেতিয়া আমি গম পালোঁ তেতিয়া দৌৰি আহিছোঁ, দৌৰি আহি আমি দেখিছোঁ।